एवरीवन दिस इज अभिजीत हियर एंड आई एम एन इंग्लिश ट्रेनर पुन प्रथमे हकलके मोरे ट्रेनर ऑफ इंग्लिश चैनल लई स्वागतम जनाइसु आरो एतिया आमी बर्तमान आलोचना करिस सिम्पल सेंटेंसर उपर सिम्पल सेंटेंसर तीनटा कैटेगरी प्राय ऑलरेडी समाप्त होइसे मय आगुदो कइसिलु सिम्पल सेंटेंस हे बिलाक सेंटेंस होय जत सब्जेक्टर द्वारा किबाटा काम करार बिषय नबुजाय जत सब्जेक्टर बिषयले जस्ट एटा इनफर्मेशन दिया हाय सब्जेक्टर बिषयले जस्ट कुआ होय सिम्पल सेंटेंसेस दुटा कैटेगरी दुटा कैटेगरी माने एटा क्रिया ना थाके आरो एटा क्रिया थाके माने एटा फ्राप থাকে এটা ভাব না থাকে কিন্তু ভাব থাকে যদিও সাবজেক্টৰ দ্বাৰা এই কামটো সম্পাদন নহয় ভাব মানে কি ক্ৰিয়া মানে কিবা এটা কাম কৰা কিন্তু সাবজেক্টৰ দ্বাৰা এই কামটো কৰা নহয় এক্সাম্পল চেয়াৰখন ভাগি আছে মানুহজন তালৈ ৰৈ আছে মধু তালৈ ৰৈ আছে মোবাইলটো টেবুলখনৰ ওপৰত ৰাখি থোৱা হৈছে ৰাখি থোৱা ৰৈ থকা ভাগি থকা এবোৰ কি হয় এবোৰ একো একোটা ভাৰ্ব হয় কিন্তু সেন্টেন্সটো ভালকৈ মই মন ভাবিব লিখি দেখাই দিছো ঠিক আছে খিড়িকিখন চেয়াৰখন ভাগি আছে ঠিক আছে দা চেয়াৰ ইজ ভাগি থকাটো কি হয় ব্ৰেক আৰু ব্ৰেকৰ থাৰ্ডখন কি হয় ব্লকে ঠিক আছে ব্ৰেকৰ থাৰ্ডখন ব্লকে এতিয়া ইয়াৰ সাবজেক্ট কি হয় দা চেয়াৰ আৰু ইয়াৰ ভাৰ্ব কি হয় ক্ৰিয়া কিন্তু সাবজেক্টে কিবা এটা কাম কৰি আছেনে সাবজেক্টে ইয়াত কাম কৰি থকা নাই তেনেকুৱা ক্ষেত্ৰত ভার্বর থার্ডফর্ম কেনেকে ইউজ হয় আজি হে বিষয়ে আলোচনা করি তার আগতে তোমালোক যদি মোৰ এই চ্যানেলটো নিউ হয় তেতিয়াহলে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিবা আর তার কাষতে থাকা বেল আইকনটো প্রেস করে দিবা যাতে যেতিয়াই ইংরাজির উপর মোৰ এই চ্যানেলত নিউ ভিডিও আপলোড হয় সকলোৱে তার নোটিফিকেশন পাই যাব আর সকলোৱে শিকিব পাৰা আর এটাও ভিডিও লেকচার মিস নহয় এতিয়া আহা আমি মেইন টপিকলৈ যাওঁ যত সাবজেক্টৰ যত ক্ৰিয়া থাকে কিন্তু সাবজেক্টৰ দ্বাৰা সেই কামটো কৰা নহয় তেনেকুৱা ক্ষেত্ৰত কি হয় ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ হয় কেনেকে এটা এক্সাম্পল মই দেখালো কিতাপখন টেবুলৰ ওপৰত ৰাখি থোৱা হৈছে কিতাপখন নালাগে মোবাইলটো টেবুলৰ ওপৰত ৰাখি থোৱা হৈছে এক্সাম্পল মোবাইলটো টেবুলখনৰ ওপৰত ৰাখি থোৱা হৈছে এটা সেন্টেন্সটো কেনেকে বুলি কলা মোবাইল দা মোবাইল ইজ kept on the table মানে কি মোবাইলৰ টেবুলখনৰ ওপৰত ৰাখি থোৱা হৈছে এনেকুৱা কেটেগৰী সেন্টেন্স বনাওতে ইয়াত হেল্পিং ভার্ব কি লাগে ভি ভার্ব এম ইজ আৰ ওয়াজ ওয়্যার অ্যাকৰ্ডিং টু স্থিতি ঠিক আছে অ্যাকৰ্ডিং টু তেন হে ক্ষেত্ৰত এম ইজ আৰ আৰু তাৰ পিছত মেইন ভার্বটো থার্ড ফর্মটো ইউজ হয় এটা কেনেকৈ ইউজ হয় মই দেখাম প্ৰথমতে কি লিখিছো ইয়া ভাগি আছে ভাগি থকাটো ইংৰাজীত কি কয় ব্ৰেক ব্ৰেক ব্ৰেকৰ থাৰ্ড ফৰ্ম কি হ'ব ব্ৰকেন ব্ৰেকৰ থাৰ্ড ফৰ্ম ব্ৰকেন এক্সাম্পল কেনেকৈ বনিব দ্য চেয়াৰ ইজ লাগিব কাৰণ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় The chair is broken. খিৰিকিখন ভাগি আছে The window is broken. তেনেকে তাৰপিছত কি পৰি থকা মানে কিবা এটা বস্তু পৰি থকা চাপোজ হাব এডাল মৰি আছে হাবডাল ৰাস্তাটোত পৰি আছে সেই পৰি থকাটো ইংৰাজীত কি কয় ফল আৰু ফলৰ থাৰ্ড ফৰ্ম হ'ল ফলেন ঠিক আছে হাবডাল ৰাস্তাটোত পৰি আছে চেণ্টেন্সটো কেনেকৈ বনিব দ্য স্নেক The snake is fallen on the road. The snake is fallen on the road. মানে হাবডাল ৰাস্তাটোত পৰি আছে আচ্ছা ইয়াৰ ছাবজেক্টে কিবা এটা কাম কৰি আছে নেকি কৰা নাই জাষ্ট ছাবজেক্টৰ বিষয়ে জাষ্ট কোৱা হৈছে ঠিক আছে য'ত ভাৰ্ব ইউজ হয় য'ত ক্ৰিয়া ইউজ হয় তাৰ ফলে থাৰ্ড ফৰ্মটো ইউজ হয় এম ইজ আৰ হেল্পিং ভাৰ্বৰ লগত ঠিক আছে এই এবোৰ কি হয় ইজ এম ইজ আৰ এবোৰ কি হয় এটা হেল্পিং ভাৰ্ব আৰু এইবিলাক কি হয় ছাবজেক্ট আৰু এইবোৰ কি হয় ভাৰ্ব হয় ইয়াৰ ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ হৈছে ঠিক তেনেকে ৰাখি থোৱাটো কি হয় কিপ কিপ ঠিক আছে মই তোমাৰ কথা ৰাখি থৈছো ঠিক আছে তেনেকুৱা কথা ৰাখি থোৱাটো কিপ কয় আৰু কিপৰ থাৰ্ড ফৰ্ম কিপৰ তিনিওটা ফৰ্ম কেপ্টে হয় কিপ কেপ্ট কেপ্ট ইয়াত কি হ'ব kept kept sentence kene ke bolebo mobile tu table khonor upor rakhi thua hoise mobile tu table khonor upor rakhi thua hoise eta mobile
The mobile is kept on the table. The mobile is kept on the table. ठीक है सर. तब से क्या है? तब से क्या है? आरिथुआ. अच्छा आरिथुआ आरु फासी दिया. ये दुटार इंग्रजी फार्ष्ट फर्म तो एक हेंग कि बीकटा फर्म बेलेग बेलेग आरिथुआ मानने जिको बस्तु ऊपर आरिथुआ सपोज लेग पीसगीडर होटेल ओलमाय थे आरिथे कपूर धुई मे धुई पखाली शर्टर ऊपर आरिथे रुआ आरिथुआ फार्ष्ट फर्म तो हल हेंग हेंग और तार बी दूटा फर्म हल कपूर शर्टर ऊपर आरिथुआ ग्लव्स थर्ड पर्सन प्लुरल नम्बर कपूर बुर लागिले कारण थर्ड पर्सन प्लुरल नम्बर है थर्ड पर्सन प्लुरल नम्बर हम सब्जेक्ट पीछे एस लगे द क्लथ इज हंग हंग ऑन द अच्छा शॉर्टर यू की रफ को आर डबल ओ एफ रफ मीन्स सर जैसे हिंदी जी क्या तेरीस के ऊपर तेरीस बुले जे क्या तेरीस तो कि है अपराधी जनक जस्ट फांसी दिया हुए मतलब अपराधी जनक फांसी दी थी ठीक है द एक्यूज द एक्यूज क्रिमिनल बुली कब पारि कनभिक्ट बुली कब पारि एक्यूज बुली कब पारि जिको कब परा द एक्यूज इज हैंग द एक्यूज इज हैंग अपराधी जनक फांसी दिया हुए सजा थोड़ा मानने आम जो कौ इंगराजी डेकोरेशन कर ठीक है सजा थोड़ा जिको बस्तु भल्के सजा थोड़ा सजा थोड़ा तो इंगराजी की है डेकोरेट और तर डेकोरेटर थार्ड फर्म तो है डेकोरेटेड स्टूडेंटे ये भूलके प्रनाउंसिएशन कर भूलके उच्चारण कर डेकोरेटेड कह एक्चुअली को डेकोरेटेड थार्ड फर्म की है फार्ष्ट फर्म टू डेकोरेट और थार्ड फर्म टू डेकोरेटेड ठीक है मंच खन भल्के सजा थोड़ा बहुत मानने बहुत धुनिया सजा थोड़ा द स्टेज द स्टेज इज डेकोरेटेड वेल मंच खन बहुत धुनिया सजा थोड़ा ठीक है बिक्री कर बिक्री कर फार्ष्ट फर्म तो कि है सेल कह और सेलर थार्ड फर्म कि है चोर सपोज तुम दुकान एखन गा दुकान कास्टमार जनक सा गाड़ी बिक्री करा निकी तपा तक कैसे अपनी ये निब ना ये गाड़ी अलरेडी बिक्री कर कार इज अलरेडी और तो लगा ऊपर शुनबा भल है The car is already sold. कार खन अलरेडी गाड़ी खन अलरेडी बिक्री कर मानने अलरेडी लई थोड़ा ठीक है कई थोड़ा कई थोड़ा से कह और से थार्ड फर्म कि है से थार्ड फर्म से मैं अलरेडी तक कथा कह थो तुम चिंता नागे अलरेडी तक मैं कथ कह थो तेने सेन्स बनब सेन्स तो सेन्टेन्स तो अलरेडी तक मैं कह थो I am
I am already already তাক মই কৈ থৈছো ঠিক আছে তাপা আহিছে লিখি থোৱা লিখাৰ ফাৰ্ষ্ট ফৰ্মটো কি হয় ৰাইট আৰু ৰাইটৰ থাৰ্ড ফৰ্ম কি হয় ৰিটেন ৰিটেন এই ষ্টৰিটো অলৰেডি লিখি থোৱা হৈছে কাহিনীটো অলৰেডি লিখি থোৱা হৈছে দ্য ষ্টৰি দি ষ্টৰি দি ষ্টৰি ইজ ৰিটেন परीक्षा चिंता शिका शिका निजे शिका तो क्या लार्ण और निजे बेलेगक शिका तो टीच और इतना कैसे शिका थोड़ा मानने बेलेगे शिका थे बेलेगे शिका थो कि टीच और टीचर थार्ड फॉर्म कि है टॉट I am already taught T-O-U-G-H-T. I am already taught this. মই অলরেডি এখিনি কথাটা শিকাই থৈছো ঠিক আছে তাৰপিছত আহিলে সুধি থোৱা সোধাটো ইংৰাজীত কয় আস্ক আৰু আস্কৰ থাৰ্ড ফৰ্ম কি হয় আস্কড তাই তাক কথাটো সুধি থৈছে শি ইজ আক্স দিস তাই এইটো অলরেডি সুধি থৈছে ঠিক আছে তাৰপৰা এনেকে পঢ়ি থোৱা কাইলে মোৰ পৰীক্ষা আছে মই অলরেডি ভালকে পঢ়ি থৈছো একো টেনশ্যন নাই মই পাৰিম পৰীক্ষা তেনেকুৱা চিটুৱেশ্যনত পঢ়ি থোৱা ৰিড আচ্ছা ইয়াৰ এটা মন কৰিবলগীয়া কথা আছে ৰিডৰ বাকীকেইটা ফ্ৰম উচ্চাৰণটো ৰেড হয় কিন্তু স্পেলিং একেই থাকে ৰিড আৰু ৰিডৰ থাৰ্ড ফৰ্ম কি হয় ৰেড স্পেলিং একেই ৰিডটো এনেকৈ লিখে ৰিডৰ স্পেলিংটো R-E-A-D আৰু ইয়াৰ থাৰ্ড ফৰ্মটো ৰেড হয় কিন্তু ৰেডৰ স্পেলিংটো একেই থাকে কিন্তু উচ্চাৰণটো ৰেড বুলি হয় ঠিক আছে তুমি এখিনি পঢ়ি থৈছা ইউ আৰ ছেকেণ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে তাৰ লগত কি লাগিলে আৰ লাগিলে এইটো ভিডিঅ' মই এইটো কথা আগৰ ভিডিঅ'টো কৈছো কেনেকে ক'ত কি বহিব লাগে ছাবজেক্টৰ লগত কোনকেইটা হেল্পিং ভাৰ্ব কেনেকে বহে দুই ভাৰ্ব ইউ আৰ কি আছিলে পঢ়ি থোৱা ইউ আৰ ৰিড দিছ ইউ আৰ ৰিড দিছ তুমি এইখিনি পঢ়ি থৈছা ঘৰটো অলৰেডি হাৰি থোৱা হৈছে যিকোনো চেণ্টেঞ্চত ছাবজেক্টে যিকোনো এটা কাম কৰি থকাৰ কথা কোৱা নাই জাষ্ট কোৱা হৈছে জাষ্ট ভাৰ্বৰ ইয়াত ইউজ হৈছে যিকোনো কাম কৰি থকা কোৱা নাই দ্য হাউচ ইজ স্বেট ঘৰটো সাৰি থোৱা হৈছে ছাবজেক্টে কিবা কাম কৰি আছে নেকি ইয়াত নাই কৰা জাষ্ট ছাবজেক্টৰ বিষয়ে কোৱা হৈছে মেইন ভাৰ্বটোৰ বিষয়লৈ কোৱা হৈছে দ্য হাউচ ইজ স্বেট ঘৰটো সাৰি থোৱা হৈছে তাৰপৰা কি আছিলে শপত কোৱা শপত কোৱাটো কি কয় স্বেৰ আৰু স্বেৰৰ থাৰ্ড ফৰ্ম কি হয় শ্বৰ এছ ডাব্লিউ অ'
आर एन शर्न मैं अलरेडी शपथ खाई थैछो मैं हेतु कथा ता केतियाव कब नोवारो ताक मन नकम अलरेडी मन नकम बुली शपथ खाई थैछो आई एम शर्न अबाउट मैं एटुर बिषय अलरेडी शपथ खाई थैछो मैं शपथ खाई थैछो एटुर बिषय मैं शपथ खाई थैछो एटुर बिषय ठीक आछे মই এইটোৰ বিষয়ে শপত খাই থৈছো মই তাকেতো কব নোৱাৰো কেতিয়াও মই শপত খাই থৈছো তেনেকুৱা চেঞ্চত ৰং কৰি থোৱা আচ্ছা ৰং কৰাটো কি কয় কালাৰ কৰা না ঘৰ এটা ৰং কৰি আছে কালাৰ কৰি আছে ৰাস্তাটো ৰং কৰি আছে কালাৰ কৰি আছে পিকচাৰখন ৰং কৰি আছে কালাৰ কৰা কালাৰৰ থাৰ্ড ফৰ্ম কি হয় কালাৰ্ড উচ্চাৰণটো আমি উচ্চাৰণবিলাক ভালকে মন দিব লাগে কালাৰ্ড নহয় কালাৰ্ড নহয় একচুৱেলি কালাৰ্ড ঠিক আছে কালার আর ওটা থার্ড ফর্ম হল কালার দ্য হাউস ইজ কালার ঘরটো রং করে থৈছে হিলি থকা ভূমিকম্পর কারণে চকীখন হিলি আছে ভূমিকম্পর কারণে বেঞ্চখন হিলি আছে ভূমিকম্পর কারণে ঘরটো হিলি আছে তেনেকুৱা সেন্সত হিলি আছে হিলি থকাটো কি কয় মুভ কয় আৰু মুভৰ থাৰ্ড ফৰ্ম হ'ল মুভ ঠিক আছে চেণ্টেঞ্চটো অকণমান দীঘলীয়া বনাব লাগে ভালকে চাবা দ্য হাউচ ইজ মুভ ঘৰটো হিলি আছে ঘৰটো হিলি থকা হৈছে কিহৰ কাৰণে ডিউ টু অইল টু বিকজ অফ যিকোনো ইউজ কৰিব পৰা ডিউ টু আৰ্থকুইক ভূমিকম্পৰ কাৰণে ঘৰটো হিলি আছে ডিউ টু অইল টু বিকজ অফ এইবিলাক এক্সট্ৰা এটা ফ্ৰেজেল ভাৰ্ব হয় আৰু তাৰ বিষয়লৈ যেতিয়া মই যাম তাৰ বিষয়লৈ কম হ'লে কেনে এতিয়া মই ইমান কনফিউজ নকৰো জাষ্ট মনত ৰখাই থোৱা ভূমিকম্পৰ কাৰণে ডিউ টু আৰ্থকুইক দ্য হাউচ ইজ মুভ ঘৰটো হিলি আছে ঠিক আছে তাৰপৰা আহিলে মিলাই থোৱা চাহত চেনি মিলোৱা মাংসত মছলা মিলোৱা সেইটো মিলোৱা হৈ গৈছে মিলাই থোৱাটো কি হয় মিক্স আৰু মিক্সৰ থাৰ্ড ফৰ্ম কি হয় মিক্স মানে কি মিলাই থোৱা ঠিক আছে চাহত চেনি মিলোৱা হৈছে চাহত চেনি মিলোৱা হৈছে ঠিক আছে মিলোৱা হৈছে মানে মিলাই থোৱা আছে চুগাৰ ইজ মিক্স ইন দ্য টি চাহত চেনি মিলাই থোৱা আছে প্ৰচাৰ কৰা দূৰদৰ্শনত চিনেমা প্ৰচাৰ কৰা কাহিনী প্ৰচাৰ কৰা সেইটো প্ৰচাৰ কৰাৰ কথা কৈছে টিভিত কিবা এটা প্ৰচাৰ কৰা বা যিকোনো বস্তু প্ৰচাৰ কৰা ব্ৰডকাষ্ট কি কয় ব্ৰডকাষ্ট আৰু ব্ৰডকাষ্টৰ থাৰ্ড ফৰ্ম বাকী দুইটা ফৰ্ম ব্ৰডকাষ্টেই হয় ব্ৰডকাষ্ট প্ৰচাৰ কৰা কাহিনীটো প্ৰচাৰ কৰি থোৱা হৈছে The story is broadcast. কাহিনীটো প্ৰচাৰ কৰি থোৱা হৈছে ঠিক আছে ৰৈ থকা যদিও মধুলৈ ৰৈ আছে দুইটা একেলগে কেনিবা যাব যদি টাউন যাব ৰৈ থকা সেইটো ৱেইট নিলিখি আমি ষ্টপ লিখিব পাৰোঁ আৰু ষ্টপৰ থাৰ্ড ফৰ্ম হ'ল ষ্টপ ঠিক আছে যদু ইজ ষ্টপড ফৰ মধুৰ কাৰণে ই ৰৈ আছে
ঠিক আছে ৰৈ আছে হিটো কাম কৰি থকা নাই না তো তেনে ক্ষেত্ৰত কি হয় থার্ড ফর্ম ইউজ হয় কাম কৰি থকা নাই হি ৰৈ আছে হয় বন্ধ কৰি থোৱা ল্যাপটপটো বন্ধ কৰি থোৱা টিভিটো বন্ধ কৰি থোৱা মোবাইলটো বন্ধ কৰি থোৱা শাট আমি যাব শাট ডাউন ঠিক আছে শাট আৰু শাটৰ তিনিটা ফর্ম কি হয় শাট হয় শাট ল্যাপটপটো বন্ধ কৰি থোৱা কিপ দা ল্যাপটপ বন্ধ কৰি থোৱা তাপা আহিলে পাৰি থোৱা হাঁহে কুকুৰাই কণী পাৰে সেইটো কথা কোৱা হৈছে হাঁহে কণী পাৰে কুকুৰাই পানীত কণী পাৰে লাই আৰু লাই থাৰ্ড ফৰ্ম কি হয় লেইন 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 আৰু এটা আছে তাৰ বিষয়লৈ কম মই বাগৰি থকাটো ঠিক আছে পাৰি থোৱা কণী পাৰি থোৱা লেইন ঠিক আছে কুকুৰাজনীয়ে কণীটো পাৰি থৈছে এটা কক দা কক কক মানে কি কুকুৰা দা কক ইজ লাই এগ কণী পাৰি থৈছে কুকুৰাজনীয়ে কণী পাৰি থৈছে ঠিক আছে তাৰপিছত কি আহিলে তাৰপিছত চেণ্টেঞ্চটো তাৰপিছত চেণ্টেঞ্চটো কি আহিলে ভিজাই থোৱা আচ্ছা ভিজাই থোৱাটো ইংৰাজীত কি কয় কাপোৰ পানীত ভিজাই থোৱা হৈছে চাৰ্টটো পানীত ভিজাই থোৱা হৈছে কিবা এটা বস্তু পানীত ভিজাই থোৱা হৈছে ৱেট ৱেট মানে ভিজাই থোৱা চাৰ্টটো ভিজি আছে বা কিবা কিবি ৱেটৰ তিনিওটা ফৰ্ম ৱেটে হয় এইটো থাৰ্ড ফৰ্মটো ইউজ কৰিছে এইটো ফাৰ্ষ্ট ফৰ্ম ইউজ কৰা নাই এইটো থাৰ্ড ফৰ্ম হয় এইটো ফাৰ্ষ্ট ফৰ্ম ইউজ কৰা নাই ঠিক আছে কাপোৰখিনি পানীত ভিজাই থৈছে এটা ক্লথছ ভিজাই থোৱা হৈছে ইন দা ৱাটাৰ ইন দা ৱাটাৰ কাপোৰখিনি পানীত ভিজাই থোৱা হৈছে ঠিক আছে উখহি থকা পৰিলো ভৰিত দুখ পালো ভৰিটো উখহি গ'ল উখহি থকা চুৱেল কয় আৰু চুৱেলৰ থাৰ্ড ফৰ্ম হ'ল চুৱেল ডে ভালকে মন কৰিবা চুৱেলৰ থাৰ্ড ফৰ্ম কি হয় চুৱেল উখহি থকাটো ফাৰ্ষ্ট ফৰ্মটো চুৱেল চুৱেল কয় আৰু থাৰ্ড ফৰ্মটো কি হয় চুৱেল ডে ঠিক আছে মোৰ বাওঁ ভৰিটো বহুত উখহি আছে মাই লেফ্ট ফুট মাই লেফ্ট ফুট মোৰ বাওঁ ভৰিটো কি হৈ আছে ইজ বহুত বেয়াকৈ উখহি আছে ইজ চুৱেল চুৱেল ভেৰি বেডলি ভেৰি বেডলি মোৰ বাওঁ ভৰিটো মাই লেফ্ট ফুট মোৰ বাওঁ ভৰিটো বহুত বেয়াকৈ উখহি আছে ভাবি থোৱা মই ভাবি থৈছো তাক মই কথাটো কম বা মই ভাবি থৈছো মই ছোৱালীজনীক প্ৰপ'জ কৰিম ভাবি থোৱা ঠিক আছে থিংক হয় আৰু থিংকৰ থাৰ্ড ফৰ্ম কি হয় থিংকৰ বাকী দুটা ফৰ্ম থট হয় থট টি এইচ ইউ জি এচ টি থট মই এই কথাটো তাক কম বুলি ভাবি থৈছো মই এই কথাটো ভাবি থৈছো I am thought. I am thought this to tell her. To tell her. মই তাক এই কথাটো কম বুলি ভাবি থৈছো তাইক কম বুলি ভাবি থৈছো ঠিক আছে ভাবি থোৱা তাৰপৰা কেঁচা লাগি ধৰা যিকোনো বস্তু লাগি ধৰা ৱালত যেনিবা চাৰ্টখন লাগি আছে মেগনেট দখ লাগি আছে চুম্বক লাগি আছে তেনেকুৱা ধৰণৰ চুম্বক দখ ৱালখনত লাগি আছে মানে হিন্দী যে বাচ্চিপ কানা ঠিক আছে চুম্বক দখ ৱাল দখ ৱালখনত লাগি আছে দ্য মেগনেট দ্য মেগনেট ইজ ঠিক আছে লাগি ধৰাটো কি কয় ষ্টিক আৰু ষ্টিকৰ থাৰ্ড ফৰ্ম কি হয় ষ্টাফ এছ টি
UCK. The magnet is stuck. Stuck on the wall. The magnet is stuck on the wall. Sumbok loko bear khono lagi ase, lagi thori ase. Thik ase. Kharos kora. Paisa kharos kora, jikono bostu kharos kora. Spend. Spend. Aru spend on third form ki hoy? Spent. Spend or spent. S-P-E-N-D first form or S-P-E-N-T third form. Heater. Raju yatar biyakhanot bohut paisa kharos kori se. Raju. Center su kanega mo sarva. Raju is third person. Singular number. He kane verb word word. Subject word word ki bohile helping verb is. Raju is spent. Spent. A lot of money. A lot of money for his wedding. For his wedding. Taba kati thua. Phol kini kati thua hoyse. Vegetable pasali kini kati thua hoyse. Thik ase. Cut. Aro cutor third form. To baki dutita form. Katei hoy. Thik ase. Pasali kini kati thua hoyse. The vegetables. The vegetables apostrophe s the vegetables are cut pasali khini kati thua hoise phati thoka phati ja shirt tu phati gol pant tu phati gol gamusa khon phati gol ki koy tear tear aru tear or third form ki hoy torn torn t o r n torn tear torn torn phati ja shirt tu phati ase मोर शर्ट फाटि आछे माय शर्ट इज टोर्न मोर शर्ट फाटि आछे बागरी थका आच्छा मैं कैसिल पारि थुआ और बागरी थका पारि थुआ बागरी थुआ यार फार्ष्ट फर्म एक किन्तु थार्ड फर्म तो यार की है लेन और यार लेन थार्ड फर्म की हम लेन लेन L E I N लेन बागरी थका मधु विचना खन बागरी आसे मधु सेंटेंस को नेम बोलबो मधु इज लेन ऑन द बेड मधु विचना खन बागरी आसे ठीक है बांधी थवा खरी मुठा बांधी थवा होइसे किताब पर प्रश्न कागज मुठा बांधी थवा होइसे बाइंड आरो बाइंडर थर्ड फॉर्म की है बाइंडर थर्ड फॉर्म बेंड खरी मुठा बांधी थवा होइसे द वुड्स द वुड्स वुड्स माने काठो है और वुड्स माने खरीयो है जेहेतु थर्ड पर्सन प्लुरल नंबर है जेकर लागत की एपोस्ट्रोफी आछे सो द वुड्स इज बेंड बांधी थवा होइसे खरी मुठा बांधी थवा होइसे ঠিক আছে বা সুটো বানি থোৱা আছে দা থিফ ইজ বেন্ড বানি থোৱা হৈছে ভাস কৰা এই দুটা ওয়ার্ডৰ লগত এটা সাবলগা বস্তু আছে ইয়াৰ ফার্স্ট এটো হল বাইড আৰু এটো হল বেন্ড বাইড আৰু বেন্ড ঠিক আছে ভাস কৰাটো কয় বেন্ড কৰা আৰু বেন্ডৰ থার্ড ফর্ম হল বেন্ড থার্ড ফর্ম টি আৰু ফার্স্ট ফর্ম ডি बेन करा भास कर थर्ड फॉर्म टू बेन ठीक है कॉपी खान भास करी थोड़ा उसे द कॉपी इज बेन कॉपी खान भास करी थोड़ा हुई से पुआ ये हाथ तो मैं पाइसू ऑलरेडी ये कविता तो मुझे बही में पाइसू मैं पाइसू पुआ तो की कोई फाइंड फाइंड कोई और फाइंड और थर्ड फॉर्म की है फोन्ड एफ ओ यू एन डी फोन ये कहानी तो मैं पाइसो किताब खन द स्टोरी इज फोन ये कहानी तो पाइसो अच्छा इज इज सेंटेंस तो मैं एनके ना बोला एनके बोला पड़ो बेलेगे भागे आई एम फोन
অলরেডি মই পাইছো লুকুয়াই থোৱা লুকুয়াই থোৱাটো কি কয় হাইড আৰু হাইডৰ থার্ড ফর্ম হল হিডেন হিডেন মধু গছজোপাৰ আঁৰত লুকাই আছে মধু গছজোপাৰ পাছফালে লুকাই আছে মধু গছজোপাৰ পাছফালে লুকাই আছে সেনটেন্সটো কেনেকে পাব ভালকে পাব হিডেন থার্ড ফর্ম মধু is hidden behind the behind মানে কি পাছফালে behind the tree মধু গছজোপাৰ পাছফালে লুকাই আছে কিনি থোৱা অলৰেডি কাৰখন মই কিনি থৈছো কিনি থোৱাটো কি কয় বাই আৰু বাই থাৰ্ড ফৰ্ম কি হয় বট BOUGHT সেন্টেন্সটো কেনেকে বনিব আই এম বট ব্লট নহয় বট আই এম বট দিছ কাৰ্ড আই এম বট দিছ কাৰ্ড আঁকি থোৱা পিকচাৰ অঁকা ছবি অঁকা যিকোনো বস্তু অঁকা ড্ৰ ড্ৰ হয় ড্ৰ ডি আৰ এ ডাব্লিউ ড্ৰ আৰু ড্ৰ থাৰ্ড ফৰ্ম হ'ল ড্ৰ ডি আৰ এ ড্ৰন ড্ৰন দ্য পিকচাৰ পিকচাৰখন আঁকি থোৱা হৈছে চেণ্টেন্সটো কেনেকৈ বুলি ক'লে পিকচাৰ দ্য পিকচাৰ ইজ ড্ৰন পিকচাৰখন আঁকি থোৱা হৈছে শুনি থোৱা এই সেইটো কথা মই কেতিয়াবাই শুনি থৈছোঁ অলৰেডি সেইটো কথা তুমি যিটো কথা মোক কৈ আছে কথাটো মই অলৰেডি কেতিয়াবাই শুনি থৈছোঁ হিয়াৰ আৰু হিয়াৰৰ থাৰ্ড ফৰ্ম হ'ল হাৰ্ড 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 আই এম হাৰ্ড অলৰেডি মই কাহিনীটো অলৰেডি মই সেইটো কথা শুনি থৈছোঁ ঠিক আছে আঘাত কৰা হিট কয় হিট আৰু হিটৰ থাৰ্ড ফৰ্মো কি হয় মানে বাকী দুইটা ফৰ্ম একেই হয় হিট আঘাত কৰা চোৰটো বহুত বেয়াকে আঘাতপ্ৰাপ্ত হ'ল হৈছে দ্য থিফ মানে পাব্লিকৰ দ্বাৰা দ্য থিফ ইজ হিট ভেৰি বেডলি ইমান দীঘলাই মই নেখাবো বাইদেউ পাব্লিক নিলিখিলেও হ'ব যা সময় থৈছো দ্য থিফ ইজ হিট আঘাতপ্ৰাপ্ত হৈছে ভেৰি বেডলি বহুত বেয়াকে ঠিক আছে লিখি থোৱা ৰিটেন লিখি থোৱাটো কি কয় ৰাইট আৰু ইটৰ থাৰ্ড থাৰ্ড ফৰ্ম ৰিটেন অলৰেডি মই কাহিনীটো লিখি থৈছো আই এম ৰিটেন দি ষ্টৰি এই কাহিনীটো এই কবিতাটো কবিতা হ'লে পয়েম হ'ব কাহিনী হ'লে ষ্টৰি হ'ব অলৰেডি মই ষ্টৰিটো লিখি থৈছো এতিয়া কি হয় ইয়াৰ ক্ষেত্ৰত এই ভাৰ্বৰ থাৰ্ড ফৰ্মৰ ক্ষেত্ৰত চিম্পল চেণ্টেঞ্চত কেইটামান চেণ্টেঞ্চৰ ক্ষেত্ৰত কিছুমান এক্সেপশ্যনেল কেচ আছে য'ত আমি এক্সেপশ্যনেল কেচ আছে য'ত আমি কি কি কৰিব নোৱাৰোঁ ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিব নোৱাৰোঁ তাৰ কাৰণে কিছুমান ষ্টেণ্ডাৰ্ড ৱৰ্ড থাকে আমি সেই ৱৰ্ডটো ইউজ কৰিবলগীয়া হয় ঠিক আছে এতিয়া যেনেকৈ শুই থকাটো কি কয় শ্লিপ শ্লেপৰ শ্লিপৰ থাৰ্ড ফৰ্ম কি হয় শ্লেপ কিন্তু আমি শুই থকাৰ ক্ষেত্ৰত শ্লেপ ইউজ নকৰি ইয়াত এটা ষ্টেণ্ডাৰ্ড ৱৰ্ড ইউজ কৰিব পাৰোঁ সেইটো হ'ল এছলিপ এছলিপ এ এছ এল ডাবল ই পি এছলিপ ঠিক আছে ৰাম শুই আছে চেণ্টেন্সটো কেনেকৈ বনিব ৰাম ইজ স্লিপিং নিলিখি আমি এছলিপো লিখিব পাৰোঁ চেণ্টেন্সটো ভুল নহয় এইবোৰ কিছুমান এক্সেপশ্যনেল কেচেছ আছে ইয়াত য'ত আমি ইয়াৰ মানে থাৰ্ড ফৰ্মটো ইউজ নকৰি এটা ষ্টেণ্ডাৰ্ড ৱৰ্ড থাকে এডভান্স ৱৰ্ড থাকে আমি সেইবিলাক ইউজ কৰিব পাৰোঁ আধা খোলা এতিয়া চাবা আধাটো কি কয় হাফ হাফ কয় না আৰু খোলাটো কি কয় অপেন অপেনৰ থাৰ্ড ফৰ্ম কি হয় অপেন হাফ অপেন হ'ব কিন্তু ইয়াত হাফ অপেন আমি ইউজ নকৰি বহুত এটা ধুনীয়া ৱৰ্ড ইউজ কৰিব পাৰোঁ সেইটো হ'ল আজাৰ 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 মানে কি আধা খোলা ঠিক আছে বটলটো আধা খোলা হৈ আছে দ্য বটল দ্য বটল ইজ আজাৰ বটলটো আধা খোলা হৈ আছে এই যে আজাৰ আজাৰ মানে হ'ল আধা খোলা তাৰপৰা কি আছিলে সাৰ পোৱা
হার্বটো কি কয় ওয়েক আপ ওয়েকর বাকি যেটা আপনি ওক ওকেন ওকেন হয় কিন্তু আমি ওকেন ইউজ নকৰি ইয়াত এটা ধুনীয়া ওয়ার্ড ইউজ কৰিব পাৰো হেতু হল অ্যাওয়েক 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 বেবিটো হার পাইছে দ্য কিডস দ্য বেবি কিডস নাও সরি দ্য বেবি ইজ অ্যাওয়েক বেবিটো হার পাইছে থিয় হোৱা রাজু থিয় হৈ আছে রাজু থিয় হৈ আছে ঠিক আছে তাত আমি সিটর থার্ড ফর্ম সেট ইউজ নকৰি আমি স্ট্যান্ডিং তার জেরেন ফর্ম ইউজ কৰিব পাৰো জেরেন ফর্ম মানে কি আই এন জি ফর্ম এটো মই পিছত কম ঠিক আছে তার আই এন জি ফর্ম আমি ইউজ কৰিব পাৰো কেনেকে রাজু ইজ স্ট্যান্ডিং রাজু ইয়াত কিবা কাম কৰি আছে নেকি নাই কৰা ই থিয় হৈ আছে ঠিক আছে বহি থকা এইটো কি হয় স্ট্যান্ডিং বহি থকাটো কি কয় সিটিং সিটিং কয়